হ্যালো বন্ধু বান্ধবী সকল, আপনার সকলকে মোৰ নতুন চ্যানেলটলে স্বাগতম জানাইছো। আপনাদের থাম্বনেল সাইড নিশ্চয় গম পাইছে, এইটো মোৰ ফার্স্ট ব্লগ হয়। চাক মোৰ পুখুৰী, এইটো পুখুৰীটোত বহুত ডাঙৰ ডাঙৰ মাছ আছে। মাছ মাৰিলে আপোনালোকক দেখুৱাম কিমান ডাঙৰ ডাঙৰ মাছ পোৱা যায় ইয়াত। এইপিনে আছে মোৰ ধান খেতি, চাই লওক ধান পকিছে, কাটিব হৈছে এতিয়া। এইটো সপ্তাহতে ধান কাটিব লাগিব। আৰু এখন চাওক মোৰ লাও বাগান হয়, সম্পূৰ্ণ অৰ্গেনিক মেথডত কৰা এখন লাও বাগান। লাও দুই এটাকৈ লাগিছে, লাগিব হৈছে আৰু এতিয়া।